খবর মহানগৰ ষ্টুডিঅত মই পাপৰি মহানগৰী 27 নং ৰাষ্ট্ৰ ঘাইপথৰ বখিষ্ট উৰণ হেতুত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে প্ৰতিনিখা প্ৰায় 3 মান বজাত সংঘটিত হৈছে এই দুৰ্ঘটনাটো নিহত হৈছে দুই বাইক আৰু নিহত দুই যুৱক শিৱসাগৰৰ কল্যাণ বৰুৱা আৰু বাইহাটা চাৰিআলিৰ ভাৰ্গৱ বৰুৱা বুলি জানিব পৰা গৈছে খানাপাৰাৰ পৰা জালুকবাৰী অভিমুখী আছিল বাহন দুখন দুচকীয়া বাহনখনত কিয়া সনেট বাহনখনে পিছফালৰ পৰা খুন্দা মৰাৰ ফলতে দুৰ্ঘটনাটো সংঘটিত হয় ইপিনে দুৰ্ঘটনাৰ ফলত বাইকখন সম্পূৰ্ণৰূপে ভস্মীভূত হয় এই ভয়ংকৰ এটা দুৰ্ঘটনা সংঘটিত হৈছে যিখিনি দৃশ্য যিখিনি ভিজুৱেলছ আছে দেখুৱাইছো বাহনখনে কিয়া বাহনখনে খুন্দা মাৰে আৰু এখন বাইক সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হৈছে দুগৰাকী আৰোহীৰ মৃত্যু হৈছে শিৱসাগৰৰ কল্যাণ বৰুৱা আৰু এগৰাকী যুৱক হৈছে বাইহাটাৰ মহানগৰীৰ বখিষ্টতে এই ঘটনা সংঘটিত হৈছে বাইহাটা চাৰিআলিৰ ভাৰ্গৱ বৰুৱা যিগৰাকী যুৱক দুগৰাকী যুৱকৰ মৃত্যু হৈছে ধেমাজি গেৰুকামুখৰ এন এছ পি চিত পুনৰ অঘটন ৰিজাৰ্ভাৰৰ শ্লুইচ গেটৰ 8 আৰু 9 নম্বৰৰ গেট খুলি দিয়াৰ পিছতে খহি পৰিল গাৰ্ডৱাল শক্তি উৎপাদন কেন্দ্ৰত হুৰা হুৰে সোমাইছে পানী পাৱাৰ হাউচত পানী সোমোৱাৰ ফলত বৃহৎ ক্ষয় ক্ষতিৰ সম্ভাৱনা তীব্ৰ গতিত বৃদ্ধি পোৱা সোৱণশিৰিৰ জলপৃষ্ঠৰ সৃষ্টি কৰিছে অৱৰ্ণনীয় পৰিস্থিতি দুবছৰলৈ শক্তি উৎপাদন পিছুৱাই যোৱাৰো সম্ভাৱনা আছে আকৌ এবাৰ এইখিনিতে কৈছোঁ যে ধেমাজি গেৰুকামুখৰ এন এছ পি চিত পুনৰ অঘটন সংঘটিত হৈছে ৰিজাৰ্ভাৰৰ শ্লুইচ গেটৰ 8 আৰু 9 নম্বৰৰ গেট খুলি দিয়াৰ পিছতে গাৰ্ডৱাল খহি পৰিছে শক্তি উৎপাদন কেন্দ্ৰত হুৰা পানী সোমাইছে পাৱাৰ হাউচত পানী সোমোৱাৰ ফলত বৃহৎ ক্ষয় ক্ষতিৰ সম্ভাৱনা তীব্ৰ গতিত বৃদ্ধি পোৱা সোৱণশিৰিৰ জলপৃষ্ঠই অৱৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি কৰিছে এতিয়া দুবছৰলৈ শক্তি উৎপাদন পিছুৱাই যোৱাৰো সম্ভাৱনা তিতাবৰ মাধপুৰ অসম গ্ৰামীণ বিকাশ বেংকৰ বিত্তীয় কেলেংকাৰী প্ৰায় 8.5 কোটি টকা বিত্তীয় কেলেংকাৰীৰ অভিযোগ উত্থাপিত হৈছে শাখা পৰিচালক প্ৰশান্ত বৰা আৰু সহকাৰী পৰিচালক প্ৰিয়াংশু পল্লৱ গগৈৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে ইতিমধ্যে বেংক কৰ্তৃপক্ষই নিলম্বন কৰিছে দুই বিষয়াক চি বি আইৰ তিনিজনীয়া এটা দলে মাধপুৰ শাখাত অভিযান চলায় ইতিমধ্যে চি বি আই অব্যাহত ৰাখিছে বিত্তীয় কেলেংকাৰী তদন্ত পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে তিতাবৰ মাধপুৰ অসম গ্ৰামীণ বিকাশ বেংকৰ বিত্তীয় কেলেংকাৰী সংঘটিত হৈছে প্ৰায় 8.5 কোটি টকা বিত্তীয় কেলেংকাৰী অভিযোগ উত্থাপিত হৈছে শাখা পৰিচালক প্ৰশান্ত বৰা আৰু সহকাৰী পৰিচালক প্ৰিয়াংশু পল্লৱ গগৈৰ বিৰুদ্ধে এই অভিযোগ আহিছে ইতিমধ্যে বেংক কৰ্তৃপক্ষই নিলম্বন কৰিছে দুই বিষয়াক চি বি আইৰ তিনিজনীয়া এটা দলে মাধপুৰ শাখাত অভিযান চলায় ইতিমধ্যে চি বি আই অব্যাহত ৰাখিছে বিত্তীয় কেলেংকাৰী তদন্ত দিন দুপৰতে কোকৰাঝাৰত ধন লুটৰ ঘটনা সংঘটিত হৈছে বেংকত জমা কৰিবলৈ অনা 34 লাখ টকা লুটিলে দুৰ্বৃত্তই কোকৰাঝাৰ চহৰৰ জে ডি ৰোডত এই ঘটনা সংঘটিত হৈছে এক্সিছ বেংকৰ সন্মুখতে লুটি নিয়ে 34 লাখ টকা বাইকেৰে আহি দুৰ্বৃত্তই এখন বাহনৰ পৰা লুটি লৈ যায় ধনখিনি ধন জমা কৰা বেংকৰ এখন বাহনৰ পৰা লুটপাত চলোৱা হয় এল আই চি অথবা এক্সিছ বেংক কৰ্তৃপক্ষ ঘটনাটো গোপনে ৰখাৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপিত হৈছে আমি ভিজুৱেলছটো দেখুৱাইছোঁ কেনেধৰণে বাহনখন আহে বাহনখনৰ পৰা এই লোকজন নামি আহে লোকজনৰ হাতত এই টকাৰ টোপোলাটো থাকে তাৰপিছত হঠাৎ এখন বাইক আহে আৰু বাইকখনে হাতৰ পৰা সেই টোপোলাটো টকাৰ টোপোলাটো লৈ গুচি যায় কিন্তু এই গোটেই ঘটনাটোক লৈ এক্সিছ বেংকে সম্পূৰ্ণৰূপে নিৰৱতা অৱলম্বন কৰিছে আনকি এল আই চি কাৰ্যালয়েও সম্পূৰ্ণৰূপে নিৰৱতা অৱলম্বন কৰিছে এই গোটেই দৃশ্যটো চি চি টিভি ভিজুৱেলছ দেখুৱাইছোঁ আমি য'ত এক্সিছ বেংকৰ একেবাৰে সন্মুখতে এই ঘটনাটো সংঘটিত হৈছে এ পি এছ চি কেলেংকাৰীলৈ অসন্তুষ্ট আদালত কাৰণ নতুন পাক এ পি এছ চি কেলেংকাৰী তদন্তৰ পৰা তদন্তকাৰী বিষয়া প্ৰতীক থুবেক দায়িত্বৰ পৰা আঁতৰোৱাৰ নিৰ্দেশ বিশেষ ন্যায়াধীশ আদালতৰ এছ আই টি তদন্তক লৈ অসন্তুষ্ট বিশেষ ন্যায়াধীশ আদালতৰ তদন্তকাৰী বিষয়া প্ৰতীক থুবেৰ বিৰুদ্ধে সঠিক দিশত তদন্ত নকৰাৰ অভিযোগ ডি এছ পি পৰ্যায়ৰ এগৰাকী বিষয়াক তদন্তৰ দায়িত্ব প্ৰদানৰ নিৰ্দেশ দিছে আদালতে এ পি এছ চি কেলেংকাৰীক লৈ শেহতীয়াকৈ দাখিল কৰা অভিযোগনামাক লৈ অসন্তুষ্ট বিশেষ ন্যায়াধীশ আদালত আকৌ এবাৰ এইখিনিতে কৈছোঁ যে এ পি এছ চি কেলেংকাৰী তদন্তৰ নতুন পাক এ পি এছ চি কেলেংকাৰী তদন্তৰ পৰা তদন্তকাৰী বিষয়া প্ৰতীক থুবেক দায়িত্বৰ পৰা আঁতৰোৱাৰ নিৰ্দেশ দিছে বিশেষ ন্যায়াধীশ আদালতে এছ আই টি তদন্তক লৈ অসন্তুষ্ট বিশেষ ন্যায়াধীশ আদালত তদন্তকাৰী বিষয়া প্ৰতীক থুবেৰ বিৰুদ্ধে সঠিক দিশত তদন্ত নকৰাৰ অভিযোগ উত্থাপিত হৈছে ডি এছ পি পৰ্যায়ৰ এগৰাকী বিষয়াক তদন্তৰ দায়িত্ব প্ৰদানৰ নিৰ্দেশ দিছে আদালতে এ পি এছ চি কেলেংকাৰীক লৈ শেহতীয়াকৈ দাখিল কৰা অভিযোগনামাক লৈ অসন্তুষ্ট বিশেষ ন্যায়াধীশ আদালত
উল্লেখযোগ্য যে ন মাহৰ মূৰত আদালতত দাখিল কৰিছিল এপিএছচি কেলেংকাৰীৰ অভিযোগনামা। আদালতত দাখিল কৰা অভিযোগনামাত নাম নুসুমাল বহু অভিযুক্ত বিষয়াৰ। অভিযোগনামাত নাই ন্যায়িক আয়োগে অভিযুক্ত কৰা বহু বিষয়াৰ নাম, নাম নাছিল বিপ্লৱ কুমাৰ শৰ্মাই অভিযুক্ত কৰা বহু বিষয়াৰ। এপিএছচি কেলেংকাৰীৰ অভিযোগনামাত সন্নিৱিষ্ট হৈছিল মাত্ৰ ছয় অভিযুক্তৰ নাম। উল্লেখযোগ্য যে এপিএছচি কেলেংকাৰীত অভিযুক্ত আছিল 72গৰাকী বিষয়া। কোর্টৰ যিটো অৰ্ডাৰ এইটো আমি আমি অধ্যয়ন কৰি আছো আৰু তাত আইনমতভাৱে যিকোনো ব্যৱস্থা ল'বলগীয়া আছে এইখিনি আমি লওঁ। ধন্যবাদ। মই যেতিয়া ইতিমধ্যে কৈছোঁ যিটো আদালতৰ অৰ্ডাৰ সেইটো আমি অধ্যয়ন কৰিম আৰু তাৰ ওপৰত যি বিহিত ব্যৱস্থা ল'বলগীয়া আছে আমি সকলোখিনি লওঁ। এই মুহূৰ্তত সংযুক্ত হৈছোঁ বিৰিঞ্চিৰ সৈতে, নিউজ ৰুমত আছে বিৰিঞ্চি, আমাক অধিক জনাব বিৰিঞ্চি। বিৰিঞ্চি, আদালত অসন্তুষ্ট এ পি এছ চিৰ গোটেই যি ধৰণে চলি আছে গোটেই পৰ্যায়টো, গতিকে তাকে লৈ কি হ'ল কি নাই হোৱা যিখিনি আপডেট আছে আপোনাৰ পৰা জানি। নিশ্চয় পাবৰি, যে আচলতে প্ৰথমতে ক'ব লাগিব যে যিগৰাকী তদন্তকাৰী বিষয়া প্ৰতীক ঠুবে, প্ৰতীক ঠুবেৰ বিৰুদ্ধে বহুকেইটা অভিযোগ আছে আদালতে তেওঁৰ বিৰুদ্ধে, তেওঁৰ ওপৰত যথেষ্ট অসন্তুষ্ট। প্ৰথম কথা, তেওঁ সম্পূৰ্ণ তদন্ত প্ৰক্ৰিয়াত লেহেমীয়া কৰিছে, কিয়নো বিপ্লৱ কুমাৰ শৰ্মা ন্যায়িক আয়োগে গোটেই তদন্ত কৰি তেওঁলোকে সকলোখিনি তথ্য ইতিমধ্যে প্ৰতিবেদন ৰাজ্য চৰকাৰক দি থৈছিল। সেই প্ৰতিবেদনখনৰ ভিত্তিত আচলতে এছ আই টি গঠন কৰা হৈছিল। এইটোৱে যে তেওঁলোকক আছে ৰিভিউ কৰিবৰ কাৰণে দিয়াছিল, যদিহে সেই তাত কিবা ৰৈ গৈছে বা তাত যদি কিবা সংশোধনী কৰিবলগীয়া আছে সেইসমূহ চাবলৈ কাৰণে এছ আই টি গঠন কৰা হৈছিল। কিন্তু এগৰাকী প্ৰতীক ঠুবে আচলতে তেওঁক যিহেতু তদন্তকাৰী বিষয়া বনাই দিয়া হ'ল, তাৰপাছত তেওঁ সমগ্ৰ প্ৰক্ৰিয়াটোক দীঘলীয়া কৰি নি আছিল। তেওঁ একেদিনাখনে যদি বহুখিনি বিষয়াক আচলতে সোধপোছ কৰিব লাগিছিল, কিন্তু নকৰি তাকে এজন এজনকৈ কৰি সমগ্ৰ বিষয়টোতে ছয় সাত মাহ সেই তদন্ত প্ৰক্ৰিয়াটো লগাই দিলে। দ্বিতীয়তে, বিপ্লৱ কুমাৰ শৰ্ম আয়োগে প্ৰতিবেদনত যিখিনি অভিযুক্তৰ বিষয় নাম স্পষ্টকৈ আচলতে লিখিলে, তথ্য প্ৰমাণসহ তাত সেইখিনি প্ৰমাণ কৰি থৈ গৈছে, তাৰে বহু বিষয়াক তেওঁ আচলতে সোধ ভালকৈ সোধপোছে নকৰিলে, অভিযোগনামাত নাম সুমোৱা দূৰৰে কথা। গতিকে এনেধৰণৰ বহু বিসংগতি যেতিয়া ন্যায়িক তদন্ত বিশেষ ন্যায়াধীশ আদালতে দেখিলে যে ন্যায়িক আয়োগৰ তদন্তত এইসকল বহুকেইজন বিষয়াক অভিযুক্ত কৰি থোৱা আছে, বিপৰীতে প্ৰতীক ঠুবে দাখিল কৰা অভিযোগনামাত তেওঁলোকৰ নামেই নাই। গতিকে এই ক্ষেত্ৰত ন্যায়ালয় যথেষ্ট অসন্তুষ্ট। গতিকে ৰাজ্য চৰকাৰলৈ তেওঁলোকে এটা নিৰ্দেশ দিছে যে যিগৰাকী তদন্তকাৰী বিষয়া প্ৰতীক ঠুবে তেওঁক আঁতৰাই দিব লাগে অতি শীঘ্ৰে, আৰু তেওঁৰ ঠাইত এগৰাকী ডি এছ পি পৰ্যায়ৰ বিষয়াক দি সমগ্ৰ প্ৰক্ৰিয়াটোক যাতে আকৌ নতুন এটা গতি দিব পাৰে তাৰ বাবে ন্যায়ালয়ে আচলতে নিৰ্দেশ দিয়া হৈছে। আৰু সমান্তৰালভাৱে আজি যিহেতু এ ডি জি পিগৰাকীয়ে কৈছে যে সমগ্ৰ আদালতৰ পৰা যিটো দিয়া অৰ্ডাৰ, সেই অৰ্ডাৰটো আমি নিৰীক্ষণ কৰি আছোঁ, সেই নিৰীক্ষণৰ অন্তত আমি যিধৰণৰ বিহিত ব্যৱস্থা ল'ব লাগে সেইখিনি আমি ল'ম। যদিহে অসম আৰক্ষীয়ে বিহিত ব্যৱস্থা লৈ এগৰাকী তদন্তকাৰী বিষয়ৰ বিৰুদ্ধে, তেওঁ যিহেতু মহানগৰ আৰক্ষী যুটীয়া আৰক্ষী আয়ুক্তৰ দায়িত্বটো আছে, হয়তো তেওঁ তাৰ পৰাও আঁতৰি যোৱাৰ যথেষ্ট সম্ভাৱনা আছে। কিয়নো তেওঁ যিধৰণে আচলতে তদন্ত কৰিল, এ পি এছ চি গোটেই তদন্ত প্ৰক্ৰিয়াটোক তেওঁ আচলতে খেলি মেলি কৰিলে, বিসংগতি কৰি সমগ্ৰ প্ৰক্ৰিয়াৰ ধুঁৱলি গলি এটা পৰিৱেশ সৃষ্টি কৰি বহুখিনি অভিযুক্ত বিষয়াক তেওঁ তেওঁ হাত সাৰি গ'ল আচলতে তেওঁৰ বাবেই। গতিকে এনেধৰণৰ এগৰাকী বিষয়াক আচলতে তেনেধৰণৰ এটা গুৰু দায়িত্ব ৰাখিবলৈ নাই সেয়া যথেষ্ট লক্ষণীয় এটা বিষয় হৈ পৰিছে। কিয়নো এ পি এছ চি তদন্তক লৈ দুইখন, ইয়াৰ পূৰ্বৰ চৰকাৰ বা এইখন চৰকাৰে আচলতে কৈছিল যে যিসকল অভিযুক্ত বিষয় আছে তেওঁৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব, এছ আই টিয়ে যিসমূহ প্ৰতিবেদন দিব। গতিকে এছ আই টিয়ে 22জন বিষয়াক সোধপোছ কৰিলে, তাৰে মাত্ৰ 6জন বিষয়াৰ বিৰুদ্ধে তেওঁলোকে অভিযুক্তমান নাম দিলে, তাৰে কেইগৰাকীমান বিষয়াটো পূৰ্বতে গ্ৰেপ্তাৰ হৈছে, নন্দবাবু সিঙৰ কথা ক'ব পাৰি, ৱাহিদা বেগম আছিল 2014 বৰ্ষৰ। গতিকে মূৰকত গৈ মাত্ৰ 4জন বিষয়াহে আচলতে 2013 বৰ্ষত নাম সোমালে। গতিকে এই ক্ষেত্ৰত 72গৰাকী বিষয়াৰ বিৰুদ্ধে যিহেতু য'ত নাম আছিল তাত মাত্ৰ 4গৰাকীৰ বিৰুদ্ধে তেওঁলোকে অভিযোগনামা দি আচলতে দায়িত্ব সামৰিছে। গতিকে এইজন তদন্তকাৰী বিষয়াৰ বিৰুদ্ধে আৰক্ষীৰ শীৰ্ষ মহলে কেনেধৰণৰ এটা ব্যৱস্থা গ্ৰহণ কৰিব তাক লৈ আচলতে ন্যায়ালয়ে এই মুহূৰ্তত দৃষ্টি ৰাখিব। বিৰঞ্চি, ধন্যবাদ জনাইছোঁ। আমি পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে তদন্তকাৰী বিষয়াগৰাকীৰ বিৰুদ্ধে আচলতে এই অসন্তুষ্টৰ কথাখিনি আহি পৰিছে। এ পি এছ চি কেলেংকাৰীত 72গৰাকী বিষয়া অভিযুক্ত আছিলে, কিন্তু তাৰপিছত নাম আহিল 4জনৰ। গতিকে ডি এছ পি পৰ্যায়ৰ বিষয়াক ৰখাৰ কথা ইতিমধ্যে কোৱা হৈছে। 9 মাহৰ মূৰত আদালতত এই অভিযোগনামা দাখিল কৰা হৈছে। ইতিমধ্যে বিৰিঞ্চিয়ে আমাক সবিশেষ জনাইছে।
মা কামাখ্যা ধামত সাধু সন্ন্যাসীৰ প্ৰতিবাদ সাধু সন্ন্যাসীৰ প্ৰতিবাদত প্ৰায় আধা ঘণ্টাৰ বাবে স্তব্ধ হ'ল মা কামাখ্যা ধাম মহা অম্বুবাচীৰ উখল মাখল পৰিৱেশৰ মাজতে আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে প্ৰতিবাদত বহিল দহ সহস্ৰাধিক সাধু আৰক্ষীয়ে ভিন্ন সময়ত হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন কৰি প্ৰতিবাদ কৰে সন্ন্যাসীয়ে প্ৰতিবাদৰ সময়ত আৰক্ষীৰ সৈতে হতাহতিৰো সৃষ্টি হয় কামাখ্যাৰ মূল প্ৰৱেশদ্বাৰত বহিয়ে প্ৰতিবাদ সাব্যস্ত কৰাত প্ৰায় আধা ঘণ্টাৰ বাবে স্তব্ধ হৈ পৰিল কামাখ্যা ধাম আনকি মুখ্যমন্ত্ৰী আৰু মন্ত্ৰীৰো হস্তক্ষেপ বিচাৰে সাধু সন্ন্যাসীয়ে ইয়াৰ পিছতে কামাখ্যাৰ দলয়ে সাধু সন্ন্যাসীৰ ওচৰত ৰাজহুৱাকৈ ক্ষমা খোজাৰ পিছতহে শান্ত হয় সন্ন্যাসীসকল সাধু সন্ন্যাসীৰ প্ৰতিটো সমস্যা সমাধানৰ আশ্বাস দিয়াত প্ৰতিবাদ সামৰে সাধু সন্ন্যাসীয়ে সাধু সন্ন্যাসীৰ প্ৰতিবাদৰ ফলত তীব্ৰ সমস্যাৰ সন্মুখীন হয় সাধাৰণ দৰ্শনাৰ্থী सभी जो करते हैं ये देश के लिए करते हैं तो हमको हर गेट में तकलीफ दिया जाता है हर गेट में धक्का बुक्का दिया जाता है हर गेट में गाली गलौज किया जाता है हमारे ऊपर अत्याचार कर रहे हैं हम तो श्री पंचनाम पंचदश नाम जूना अखाड़े के नागा है अलग होता है अपना अपना एक शासन होता है अखाड़े का उस शासन से चले तो ठीक है आने नहीं दे रहे जाने नहीं दे रहे शासन है आपका भी एक शासन है क्या बोलेंगे इस सिचुएशन के लिए कोई बीमार हो रहा है तो भी ऊपर नहीं आने दे रहे हैं हम लोग लेट हो रहे हैं ट्रेन के कारण अखाड़े के लोग उनको ऊपर नहीं आने दे रहे यहाँ के वरिष्ठ संतान है उनको ऊपर नहीं आने दे रहे हम रात भर वहाँ चलने का प्रॉब्लम है आप लोग का और क्या क्या प्रॉब्लम है पैदल नहीं आने ही नहीं दे रहे पैदल भी नहीं आने दे रहे 9-10 बज रही है तो 9-10 बजे के बाद 9 बजे के बाद तो रात भर वहाँ पड़े रहे हम रात किसी को भी फोन करो कोई नहीं आने दे रहा किसी को बोलने से भी वो नहीं सुन रही है कोई महात्मा का फोन भी नहीं रिसीव कर रही कुछ नहीं कर रहे हम कहा नहीं दे रहा है हमारा साधु रात के में मर रहा कोई पुलिस का सहयोग नहीं मिला नहीं सुनता है तो हम भी अपना काम करना स्टार्ट करेंगे क्योंकि यह सनातन धर्म का प्रशासन हमारी बात और पुलिस ने मारा हम लोगों को कम कर रात को जो हमारा गुरुजी गुरु महात्मा गिए थे नीचे गिए थे हम भी गिए थे हमारा प्रशासन ने हम लोग हम इसको बता रहे जो हम जुना अखाड़े से हैं हम लोग को बार बार पूछ रहे तो हम लोग को नहीं छोड़ रहे हैं वो हम लोग को धक्का भी क्या कर वो लोग मारा पुलिस वाले ने हमारा गुरु जी धक्का मुक्की कर रहे हैं हमसे मारा कोई मिसअंडरस्टैंडिंग अगर हो गया है हम लोग का आपस में कुछ ऐसा हो गया है तो हम इसके लिए क्षमा मांगते हैं अगर हो गया तो और बात है ये कि जो बाद में जो अभी से पूरी व्यवस्था को हम लोग देखा है और पूरी हम लोग जो भी बोला है जो भी प्रॉब्लम मिला है जो भी समस्या मिला है हम पूरी तरह से उसको समस्या को समाधान करेंगे इसके लिए आप लोग को जो भी कष्ट मिला हम क्षमा मांगते हैं लेकिन अभी से कोई नहीं मिलेगा सब अच्छे से अच्छा व्यवस्था किया जाएगा इनका बातें भी सुन लिया है जो भी बात बोला है उसको पूरी किया जाएगा अभी से कोई दिक्कत नहीं होगा আৰু ব্ৰেকিং নিউজ মহানগৰীৰ জালুকবাৰীত চাঞ্চল্যকৰ চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে সুন্দৰবৰী ৰাজপথৰ দাঁতিত থকা এছ বি আই এটিএমত চোৰৰ লুটপাট প্ৰথমে এটিএমটোত থকা চি চি টিভি তাৰ কাটে ডুবিত পিছত গেছ কাটাৰে এটিএমৰ মেচিন কাটিলে চোৰে এটিএমত থকা সমস্ত ধন লুটি লৈ যায় চোৰে ঘটনাস্থলী জালুকবাৰী আৰক্ষীয়ে তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে অৱশ্যে এই পৰ্যন্ত ডুবিতৰ কোনো সুসূত্ৰ লাভ কৰা নাই ইফালে আৰক্ষীক নিৰাপত্তা ব্যৱস্থা বৃদ্ধি কৰিবলৈ আহ্বান জনাইছে ৰাইজে নিৰাপত্তাহীনতাত ভুগিছে এতিয়া ৰাইজে মহানগৰীৰ জালুকবাৰীত এই ঘটনা সংঘটিত হৈছে ৰাজপথৰ দাঁতিত থকা এটা এছ বি আই এটিএম ৰাজপথৰ দাঁতিতে আছিলে এছ বি আই এটিএমটো আৰু তাত এনেধৰণে দুৰ্বৃত্তই এই চুৰিকাণ্ড সংঘটিত হৈছে এতিয়ালৈকে দুৰ্বৃত্তৰ কোনো সুসূত্ৰ লাভ কৰিবলৈ জালুকবাৰী আৰক্ষী সক্ষমেই হোৱা নাই কেনেকৈ চি চি টিভি তাঁৰ কাটিছে কেনেকৈ ঘটনাটো সংঘটিত হৈছে আৰু এয়া হৈছে মহানগৰীৰ জালুকবাৰী একেবাৰে বাটৰ কাষতে থকা এটা এটিএম পৰকীয়া প্ৰেমৰ ভয়ংকৰ পৰিণতি মহানগৰী কাহিলীপাৰাত চাঞ্চল্যকৰ হত্যাকাণ্ড দুটি সন্তানৰ মাতৃয়ে অবৈধ প্ৰেমিকৰে মিলি হত্যা কৰিলে স্বামীক মণিপুৰৰ 175 চি আৰ পি এফ বেটেলিয়নত কৰ্মৰত চি আৰ পি এফ জোৱান দিতুমণি হালৈক হত্যা কৰা হৈছে মৃত চি আৰ পি এফ জোৱানজন দিতুমণিৰ ঘৰ হৈছে নলবাৰী তিহুত আনহাতে হত্যাকাৰী পত্নীৰ ঘৰ হৈছে হৰ্থেবাৰীত বিয়াৰ পিছৰে পৰা পত্নী আৰু স্বামীৰ মাজত কাজিয়া পাছাল হৈ আছিল বুলি ওচৰ চুবুৰীয়াই জনাইছে দীৰ্ঘদিনৰ পৰা তিহুৰে এজন লোকৰ সৈতে পত্নীৰ এক অবৈধ সম্পৰ্ক আছিল গুৱাহাটী কাহিলীপাৰা আদৰ্শপুৰ পথৰ এটা ভাড়া ঘৰত তেওঁলোকে থাকিবলৈ লৈছিল
হৈছিল আৰু এই ভাড়াঘৰটোতে হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে সোমবাৰে দিনৰ ভাগতে সংঘটিত হৈছিল বুলি কোৱা হৈছে অবৈধ প্ৰেমিকৰ হৈতে পত্নীক হাতেলুতে ধৰা পেলাইছিল স্বামীয়ে আৰু ইয়াৰ পিছতে ভাড়াঘৰতে পত্নী আৰু তেওঁৰ অবৈধ প্ৰেমিকৰে হতাহতি হৈছিল আৰু তাৰ পিছতে ভিতৰলৈ নি গামোছাৰে ডিঙি চেপি হত্যা কৰিছে ঋতুমণি হালৈক এই ঘটনা দিনৰ ভাগত সংঘটিত হয় আৰু তাৰ পিছত নিশাৰ ভাগত এম্বুলেন্স মাতি চিকিৎসালয়লৈ লৈ যোৱা হয় বুলি ওচৰ চুবুৰীয়াই জানিবলৈ দিছে ডাঙৰজনে মানে গোটেইখিনি দেখিছে কেনেকৈ মাৰিছে কি কৰিছে সি মানে ইংগিতত দেখাই দিছে গামোচাই দি এনেকৈ চেপি পেলাই মানে মাৰিছে বোলে হাতখনত টানি নিছে সি যেতিয়া মানে ইংগিতত ক'লে আৰু দেউতাকৰ কথাটো কৈ দিম বুলি তাক মানে ইয়াত মাৰিছে আমি ইয়াতে সুধিলোঁ কি হ'ল তেতিয়া সি মানে এনেকৈ দেখাই দিছে আৰু ইংগিতত মাকে মাৰিছে মানে ইয়াতে দেউতাৰ কথাটো কম বুলি কওঁতে মানে এইবিলাক তাৰ কোলা পৰি আছে আহি পেলাই তালুকদাৰ খুৰাক কৈছে মোৰ মানুহজনৰ প্ৰেচাৰ হৈছে প্ৰেচাৰ উঠিছে নেকি মাত বোল নাই শুই আছে ইমান মাতিছোঁ আপুনি আহকচোন 108 মাতিছোঁ খুৰা আহিলে আহি পেলাই মানে মানুহজনক লাৰি চালে এই নাকটো চোৱাৰ লগে লগে গম পালে আৰু ঢুকাইছে বুলি যেতিয়া মানুহজনক বগৰাই দিছে এনেকৈ বোলে তলমূৰ হৈ পেলাই শুই আছিলে এই ঘৈণীয়েকজনী মানে বহুতেই অত্যাচাৰ তেওঁৰ লগত মানে আগে পিছে আকৌ তাক মাৰিছিলে এবাৰ আমাক দেখাইছিলে দুটা আঢ়ৈটাৰ ভিতৰত কাজিয়া আৰু উইদিন 10 মিনিটছৰ ভিতৰত মাত বোল একেবাৰে নাই চব নৰ্মেল তেতিয়াই মানে ডেথ হৈ গৈছে 2:10-15 পৰা কাজিয়া কৰি 3টাৰ ভিতৰত আপোনাৰ কাম ফিনিছ 3টামানত চব ছেটেল কৰি তাই একদম নৰ্মেল ডাষ্টবিন পেলাব গৈছে আমি তলতে আছোঁ ডাষ্টবিন পেলাব গৈছে বেডশ্বীট ধুইছে সেইবোৰ শুকাব দিব গৈছে গা ধুইছে ঘৰ মুচিছে মানে ব্লিডিং শ্লিডিং এইবোৰ হৈছিল চাগে সেইবোৰ গোটেই একদম নীট এণ্ড ক্লিন কৰিছে গধূলিলৈকে 3-4 বাৰ আপ ডাউন কৰিছে মোক ৰাতি 2 বজাত মানে মাকে ফোন কৰিছে যে মোৰ ল'ৰাটো এনেকৈ মাৰিছে বোৱাৰীয়ে কি হৈছে ছাৰ এই কেম্পাছত তাৰ মানে নম্বৰ নাই মাকৰ লগত যেতিয়া নম্বৰ নাই কাৰণে মোক ফোন কৰিলে মালিক হিচাপে তেতিয়া মানে মই ইয়াতে বহুতক ফোন কৰিলোঁ পিছত কেইটামান ৰিচিভ কৰিলে তাৰপিছত হেৰি কৰিলে তাৰপিছত আমাৰ যে পুলিচত চাকৰি কৰিলে মানে সি তাক ফোন কৰিলে সি আহি চালে চাই কৈছে যে হয় মানুহ মৰি আছে বুলি কৈছে বিশ্ববাসী ক্ৰিকেটৰ জ্বৰত আক্ৰান্ত হৈ থকাৰ সময়তে দ্য টছৰ বিষয়ে ইনষ্টাগ্ৰাম হেণ্ডেলত ভাৰতীয় ক্ৰিকেটাৰ জছপ্ৰীত বুমৰাহ আৰু সূৰ্য কুমাৰ যাদৱে দিয়া এটা পষ্টে ব্যাপক চৰ্চা লাভ কৰিছে ইপিনে খেলুৱৈসকলৰ পত্নীয়েও এই বিষয়ে সামাজিক মাধ্যমত পষ্ট দিয়াৰ পিছত দ্য টছ কি সেয়া জানিবলৈ লাখ লাখ ছচিয়েল মিডিয়া ব্যৱহাৰকাৰীৰ মাজত কৌতূহলৰ সৃষ্টি হয় দ্য টছৰ বিষয়ে সামাজিক মাধ্যমত ব্যাপক চৰ্চা চলি থকাৰ সময়তে ছানফিষ্ট ইপিয়ে এটা পষ্ট কৰাৰ পিছত সকলো জল্পনা কল্পনাৰ অন্ত পৰিল আইটিচ লিমিটেডৰ এটা জনপ্ৰিয় নুডল এণ্ড পাস্তা ব্ৰেড হৈছে ছানফিষ্ট ইপি যাক সহজতে প্ৰস্তুত কৰি খাব পৰা যায় আৰু ই অধিক সুস্বাদু দেশৰ এই জনপ্ৰিয় ব্ৰেণ্ড ছানফিষ্ট ইপি বিজ্ঞাপনৰ সৈতে জড়িত হৈ আছে দেশৰ জনপ্ৰিয় ক্ৰিকেটাৰ ৰাহুল দ্ৰাবিড় যশপ্ৰীত বুমৰাহ সূৰ্য কুমাৰ যাদৱ দেশৰ জনপ্ৰিয় ক্ৰিকেটাৰসকল ছানফিষ্ট ইপিৰ বিজ্ঞাপনৰ সৈতে জড়িত হৈ পৰাত এতিয়া গ্ৰাহক তথা খেলুৱৈসকলৰ মাজত অধিক জনপ্ৰিয়তা বৃদ্ধি পাবলৈ ধৰিছে चीटिंग मत कर चीटिंग कर रहा है मैंने देखा सर ने भी देखा तूने अभी फोक घुमाया मुझे लग रहा है तू ही चीटिंग कर रहा है कितना चीटिंग करेगा Long, non-sticky with wedgies, Yippee hai India ki choice. वो इसका कल टीम बस के विंडो सीट पे तो मैं ही बैठूं अरे ऐसे कैसे वो मेरी सीट है तेरा नाम लिखा है क्या अरे मेरी वो लकी सीट है यार बॉयज लेट्स यीपी टॉस जिसका नॉन स्टिकी यीपी फॉल्स फर्स्ट विंस गो मेरा गिर गया अरे क्या मेरा पहले गिरा मेरा पहले गया अरे सर सर ने देखा नीचे गिरा कहां देखा सर ने कुछ भी बोल रहा है यार लॉन्ग नॉन स्टिकी विद वेजीज यीपी है इंडिया की चॉइस পঁচিছ দিনে আৰক্ষীয়ে সন্ধান উলিয়াব নোৱাৰিলে সুনীল গগৈ আৰু জাহাংগীৰ হুছেইনৰ ছিন্নমুণ্ড সুনীল গগৈ কাণ্ডক লৈ ঢকুৱাখনাৰ সাপতীয়া গাঁৱৰ মহিলা সমিতিয়ে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে জাহাংগীৰৰ হত্যাৰ প্ৰমাণ নোপোৱালৈকে সুনীল গগৈৰ পৰিয়ালৰ ওপৰত আৰক্ষীক হাৰাশাস্তি বন্ধ কৰাৰ দাবীত স্মাৰক পত্ৰ দিবলৈ আহিছে মহিলা সমিতিয়ে আনহাতে সমগ্ৰ ঘটনাত তদন্তৰ আওতালৈ ঘোষখোৰ অভিযন্তা জয়ন্ত গোস্বামীক আনিবলৈও দাবী জনাইছে প্ৰতিবাদকাৰীয়ে
এটা যেহেতু এই গোটেই ঘটনাটোৰ কোনো ধৰণৰ মূৰ পোৱা নাই আৰক্ষীয়েও সুধা পোছা চলাই আছে এতিয়ালৈকে আৰক্ষীয়ে এক প্ৰকাৰ কবলৈ গলে কোনো ধৰণে ক্লু লাভ কৰা নাই ক্লুলেছ হৈ আছে এইটোৰ পিছত আজি ষষ্ঠটো দিন আজিও সুধা পোছা অব্যাহত ৰাখিছে আৰু আচলতে অতিষ্ঠ হৈ পৰিছে গাঁওবাসী আজি কিছুদিন পূৰ্বে তেওঁলোকে নামঘৰতো এক সভা পাতে আৰু এতিয়া মহিলা সমিতি ওলাই আহিছে তেওঁলোকে প্ৰতিবাদ কৰিছে পঁচিছ দিন হ'ল সুনীল গগৈৰ সন্ধান নাই আৰু জাহাংগীৰৰ ছিন্নমুণ্ডৰ সন্ধান নাই ৰাজ্যৰ ক্ৰিকেট ইতিহাসৰ 77 বছৰীয়া প্ৰতীক্ষাৰ অন্ত পেলাই টীম ইণ্ডিয়াত স্থান লাভ কৰিলে অসম সন্তান ৰিয়ান পৰাগে বিচিচিয়াই ঘোষণা কৰা জিম্বাবৱে টুৰৰ ভাৰতীয় স্কোৱাডৰ তালিকাত অন্তৰ্ভুক্ত হ'ল ৰিয়ানৰ নাম মেৰিন ব্লু জাৰ্চি পৰিধান কৰা অসম তথা উত্তৰ পূবৰ প্ৰথমগৰাকী ক্ৰিকেটাৰৰূপে ৰিয়ানে ৰচিলে অভিলেখ অৱশ্যে ভাৰতীয় মহিলা ক্ৰিকেট দলত অসমৰ হৈ এতিয়া উমা ছেত্ৰীয়ে খেলি আছে কিন্তু ভাৰতীয় পুৰুষ ক্ৰিকেট দলত উত্তৰ পূবৰ প্ৰথমগৰাকী ক্ৰিকেটাৰ হৈছে ৰিয়ান পৰাগ আৰু বৰ্তমান নাগপুৰত অনুশীলনত ব্যস্ত হৈ আছে ৰিয়ান ইপিনে বিচিচিয়াই জিম্বাবৱে টুৰৰ ভাৰতীয় দল ঘোষণা কৰাৰ পিছত এতিয়া ছচিয়েল মিডিয়া যোগে ৰিয়ানক অভিনন্দন জনালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো 2019 বৰ্ষৰ পৰা 2023 বৰ্ষলৈ আই পি এলৰ 54খন মেচত ৰিয়ানে সংগ্ৰহ কৰিছিল 600 ৰাণ বিগত 5টা আই পি এল ছিজনৰ 54খন মেচত ৰিয়ানৰ নামত আছিল মাত্ৰ 2টা অৰ্ধশতক তাৰ পিছতে সমালোচনা তথা ছচিয়েল মিডিয়া ট্ৰলৰ সন্মুখীন হ'ল ৰিয়ান পৰাগ কিন্তু সমালোচকৰ কথাৰে নহয় বেটেৰে উত্তৰ দিলে অসম সন্তান ৰিয়ানে 2023-24ৰ ৰঞ্জী ট্ৰফীৰ লগতে 2024ৰ আই পি এলত ন ৰূপত আত্মপ্ৰকাশ কৰে ৰিয়ানে ৰিয়ানৰ দুৰ্দান্ত বেটিং দেখি প্ৰশংসাৰে উপচাই পেলালে ইফালে বিভিন্নজনে ক্ৰিকেট অনুৰাগীৰ পৰা আৰম্ভ কৰি ক্ৰিকেট তাৰকালৈ সকলোৰে মুখে মুখে কেৱল অসম সন্তান ৰিয়ানৰ নাম কিয়নো এতিয়া নাই পূৰ্বৰ ৰিয়ান 2024ৰ আই পি এলত দুৰ্দান্ত বেটিঙেৰে আনকে প্লেয়াৰৰ খিতাপ দখল কৰে ৰিয়ানে 2024ৰ আই পি এলৰ 16খন মেচৰ 14টা ইনিংছত ৰিয়ানৰ নামত আছে 573 ৰাণ য'ত ৰিয়ানৰ ষ্ট্ৰাইক ৰেট হৈছে 149 আৰু এইবাৰ আই পি এলত ৰিয়ানৰ আছে 4টা বিস্ফোৰক অৰ্ধশতক লাগিছে আৰু এই দিনটোৰ কাৰণে আমি সকলোৱে ৰখি আছিলোঁ এজ পেৰেণ্টছ ডেফিনেটলি মনটো ৰখিমেই কিন্তু অসম তথা গোটেই নৰ্থ ইষ্টৰ গোটেই সকলো ৰাইজে ৰখি আছিলে আৰু এই দিনটো অহাটো এটা আমাৰ কাৰণে এটা বহুত ডাঙৰ গৌৰৱৰ কথা এটা কাৰণ আজি 1947ৰ পৰা আজিলৈকে মানে অসমৰ পৰা চীন ইণ্ডিয়া কোনো ল'ৰা খেলিব পৰা নাই কোনো বয়জ খেলিব পৰা নাছিলে আজি ৰিয়ানে সেই বস্তুটো সেই দুৱাৰখন ব্ৰেক কৰিলে আৰু মই ভাবোঁ যে আশা কৰোঁ যে নেক্সট কামিং ছিজনত আকৌ ৰিয়ানক ফ'ল' কৰি বা ৰিয়ানক দেখি পেলাই জুনিয়ৰ ল'ৰা দুই এটা আৰু যাতে ওলায় আৰু যাতে সোমাই চীন ইণ্ডিয়া দিব তেতিয়াহ'লে আৰু বেছি ভাল লাগিব ৰিয়ান পৰাগ আমাৰ প্ৰথমবাৰৰ কাৰণে মেইন স্কিমত সোমাইছে টি টুৱেণ্টি ইণ্ডিয়া টীমত আৰু ঋতু ধ্ৰুৱ এতিয়ালৈকে ডেবিউ কৰা নাই ৰিয়ান পৰাগ এনেকুৱা এটা মই তাক দেখিছোঁ সৰুৰ পৰা ক্ৰিকেট খেলা দেখিছোঁ দেউতাকেও তাৰ লগত লাগি থাকে মাকো লাগি থাকে তাৰ মেণ্টেলি বহুত ষ্ট্ৰং হয় লাষ্ট ই এনেকৈ পাৰফৰ্ম কৰা নাছিলে কিন্তু সি মেণ্টেলি ইমানেই ষ্ট্ৰং ইমানেই প্ৰেক্টিছ কৰে সি গতিকে সেই বস্তুটো সি দেখালে এবাৰ বহুত ৰাণ কৰি পেলাই আই পি এলত আৰু এতিয়া ইণ্ডিয়াতো সি যদি তাৰ মেইন টীমত খেলে নিশ্চয় ৰাণ কৰিব আৰু মই এইটোৱে কওঁ ৰিয়ানত মানে এক্সট্ৰা অৰ্ডিনাৰী মানে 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 ইণ্ডিয়া খেলিবৰ কাৰণে যি লাগে চব বস্তু আছে তাৰ তাত বাছ মই ভাওনাক এইটোৱে কওঁ যে সি চান্স পাওঁ খেলিবৰ কাৰণে প্লেইং ইলেভেন পাওঁ আৰু সি যে ফাইটাৰ মানে মানে অকলে মেচ জিকাব পাৰে আপুনি চবে চাইছে ওৱান ডে চাইছে টি টুৱেণ্টি চাইছে আৰু আমাৰ অসম টীমত অকলে লৈ গৈ আছে এজ এ বেটছমেন অকলে লৈ গৈছে অসম টীমক মই ক'ব বিচাৰিছোঁ তো মানে বহুত প্ৰাউডৰ কথা আৰু মই তাৰ আণ্ডাৰতো খেলিছোঁ তো মই এইটো ভাবোঁ তাৰ ফিউচাৰটো বহুত লম্বা আৰু বহুত আগত যাব আৰু ৰিয়ানক লৈতো আমি বহুত আশাবাদী হয় আৰু মই মই যিটো পাৰ্চনেলি যদি ফিল কৰোঁ ৰিয়ানে বহুত দূৰলৈ ক্ৰিকেট খেলিব আৰু এইটো জাষ্ট আৰম্ভণিহে এইটো আৰু যিটো যিটো ৱেত সি বেটিং কৰি আছে তাৰ খেলটো চাই গম পোৱা যায় নহয় মানে ইমান মেচিউৰিটি বেটিঙত আহি গৈছে বহুত সোনকালে আহি গৈছে তো সি কেনেকৈ মেচ জিকাব পাৰে সেইটো অলৰেডি শিকি গৈছে তো মই ভাবোঁ যে ৰিয়ানে বহুত খেলিব বহুত খেলিব হয় ৰিয়ানৰ কাৰণে মোৰ বহুত বহুত শুভেচ্ছা আছে আৰু স্পেচিয়েলি ভাল লাগিছে পৰাগদাৰ মিঠুবাৰ কাৰণে তেখেতসকলৰ কষ্টটো ফলিয়ালে ৰিয়ানে বহুতখিনি কষ্ট কৰিছে লগতে সেই পৰাগদাৰ মিঠুবা যিখিনি কষ্ট কৰিছে সেইখিনি ফলিয়াইছে আৰু আশা কৰোঁ সি লম্বা লম্বা ইণ্ডিয়া খেলক আৰু যোনটো আমাৰ অসমৰ আজি দীৰ্ঘদিন ধৰি এনেকুৱা হোৱা নাছিলে ৰিয়ানে খুলিলে আগত আবু খেলিবলগীয়া আছে অভাগ্যক্ৰমে খেলিব নোৱাৰিলে এতিয়া ৰিয়ানে খেলিলে তাৰ কাৰণে খুব ভাল লাগিছে আৰু তাক বহুত বহুত ধন্যবাদ দিছোঁ
না ইতো আমি আন্ডার সিক্সটিনের পর তাক চাইছো ই সদায় এনেকাই ছয় মারিছিল মই খৰু থাকোতে এনেকা মই নিজেও খেলিছিল এনেকা ব্যাটিং মই দেখাও নাই মই বিরাট কোহলির লগতো খেলিছো সবর লগতে খেলিছো কিন্তু ইয়ার যোনটো এটা ট্যালেন্ট আছে এটু মানে বহুত কম লড়ার আছে ইন্ডিয়ার তো মানে এক্সেপশনাল বলি কব বিচারো আর যাতে ই নিজের পটেনশিয়ালত খেলক আর ইন্ডিয়ার নামটো রোশন করক আর যেহেতু রিয়ানের প্রথম এটু স্থান লাভ করলে আর মই আহিবলগিয়া দিনবোৰত রিয়ানে অতি বহুত দীঘলীয়া ক্রিকেট খেলিব আর তার বয়সও কম আর সুন্দর ফর্ম তার আসলে আইপিএলত বা ডোমেস্টিক যেখানে টুর্নামেন্টস আসলে খুব ভালকৈ খেলিছিলে আর আলটিমেটলি সিলেক্টরের সাপোর্ট খুব ভালকৈ পড়লে আর সিলেক্টরে আমার অসমৰ ৰিয়ান পৰাগক দিবলৈ বাধ্য হল আর ৰিয়ান পৰাগৰ আহিবলগীয়া যেখানে টুর্নামেন্ট আছে তার কারণে অল্প কঠিন হব আর সে খুব ভালকৈ খেলিব লাগিব কারণ ফিউচার যে টুর্নামেন্ট আছে সেইবোৰ দলত আহিব কারণে আর তাক আশা করো সে খুব ভালেই খেলিব আর খুব সুন্দর ফর্মত আছে আর আগতকৈ সি বহুত ম্যাচিউরিটি সি গেইন করেছে আর জিম্বাবুয়ে ভাল খেলিব কারণ পাঁচখন মোস্ট প্রবাবলি টি টুয়েন্টি আছে আর তার খেললে সি ডেফিনেটলি সি রান করবে রান করলে নেক্সট যে আছে সিরিজ সেবিলাকত ইরানের সুন্দর সুযোগ আছে মুহূর্তত আমার লগত ঋতু ধূপ আছে আমি তেখেতৰ লগত কথা পাতিম রিয়ান পৰাগ সম্পর্কে বা তেখেতৰ ক্রিকেটিং কেরিয়ার কেনেকুৱা আছিলে দিল্লির পৰা কেনেকে আহিলে অসমলৈ অসমত থাকি কেনেকে খেলি ডেবিউ করলে ইন্টারন্যাশনাল গোটেই কথাবিলাক পাতিম এয়া হল ঋতু ধূপ নমস্কার জানাইছো মই নমস্কার জানাইছো আপকো তো মালুম হ্যাঁ কাল জিম্বাবুয়ে টিম দিয়ে বিসিসিআই নে অ্যানাউন্স কিয়া হ্যাঁ উসমে হাম লোগ কা আসাম সে রিয়ান পৰাগ কো জাগা মিলা হ্যায় আর হাম লোগ ভী আসাম সে বহুত খুশি হ্যায় আর রিয়ান পৰাগ কো আপ মিলা থা यस मैंने एक्चुअली अब बोलने जाओ तो छोटे से मैंने यही ग्राउंड में जब हमारा क्योंकि हमारा सारा क्रिकेट जितने भी कैंप्स होते थे वो नेहरू स्टेडियम में ही होते थे और मैं अभी नेहरू स्टेडियम में ही हूँ मैंने रियान पराग को बहुत छोटे से देखा है जब वो क्रिकेट खेलता था उसका एज शायद 10 या 11 एज था तब से मैंने उसको देखा हम यहीं पर कहते थे और इवन हम डिस्कस करते थे कि ये प्लेयर ऐसा है कि बहुत आगे जाके बहुत बड़ा प्लेयर बनेगा और वो चीज़ उसने प्रूफ की है वो प्रूफ क्यों की है क्योंकि उसने उस चीज़ के लिए बहुत मेहनत की है उसने बहुत चीज़ें छोड़ी भी है और बहुत चीज़ें फेस भी की है देखिए जब रियान पराग का एज एक दो साल था और उसका पिताजी पराग दास हम लोग का दोस्त है मिथू बुरा भी इंटरनेशनल स्विमर है तो रियान पराग का जब से वो प्लास्टिक बैट हाथ में उठाया था उससे उसी टाइम से हम लोग फॉलो कर रहा हूँ तो वो उसका मतलब ऑलराउंड परफॉर्मेंस है वो भी फील्डिंग में अच्छा है बॉलिंग भी करता है स्पिन बॉलिंग बैटिंग भी वो बहुत हार्ड हिटिंग करता है तो एज ए बैट्समैन आपको कैसा लगता है कि किसका जगह वो लेगा फ्यूचर में आप बोलोगे तो मिडल ऑर्डर का बहुत बहुत अच्छा बैट्समैन है आप बोलो तो कल को आप बोलोगे तो विराट कोहली आप दूसरा बोल सकते हो असम का विराट कोहली और वो ऑब्वियसली उनको टक्कर दे सकते हैं फ्यूचर में क्योंकि उनका जो टेक्निक है वो बहुत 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 अच्छा है और वो आगे जाके बहुत अच्छा मिडल ऑर्डर का मेरे को ऐसा लगता है कि मिडल ऑर्डर का बैट्समैन बहुत अच्छा बनेगा और इंडिया टीम में मिडल ऑर्डर की जगह अभी थोड़ी सी खाली है तो मेरे अकॉर्डिंग रियान पराग एक अच्छा ऑप्शन है उसको फील करने के लिए আগন্তুক জুলাইত হবলগীয়া টি টুয়েন্টি সিরিজত প্রথমবার আমি দেখা পাইছো অসমৰ এজন পুরুষে ভারতীয় দলত স্থান পাইছে আর আমি রিয়ান পৰাগৰ নামটো আজি বিসিসিআই ওলোৱা লিষ্টখন দেখি দেখা পাই খুব ভাল লাগিছে অসমবাসী হিসাবে খুব গৌরব অনুভব তথা এছিয়ার সভাপতি হিসাবেও আজি মই ভাবো যে অসম ক্রিকেট সন্থার আমার এই কমিটিখন বা এই কার্যকালত আমি যিমান কষ্ট কৰিছো আমি দুজনকৈ খেলুৱৈক আমি ভাৰতীয় দললৈ পঠাব পাৰিছো প্ৰথমতে আছিলে মহিলা পৌমা ছেত্ৰী দ্বিতীয়তে এতিয়া পুৰুষৰ দলত ৰিয়ান পৰাগ আৰু পুৰুষ বুলি ক'লে সদায় মানুহৰ চকুত মেইন ক্ৰিকেট টীম ধৰি আকৰ্ষণ হৈ থাকে আৰু তাৰ লগতে এই টি টুৱেণ্টি ছিৰিজত ৰিয়ানৰ কাৰণে খুব এটা গুৰুত্বপূৰ্ণ সময় কাৰণ এই দলটোত বিৰাট কোহলি নাই ৰোহিত শৰ্মা নাই সূৰ্যকুমাৰ যাদৱ নাই যিসকল প্লেয়াৰে টি টুৱেণ্টি খেলি আছে ৱৰ্ল্ড কাপ খেলিছে কোনো প্লেয়াৰ নাই শুভমন গিল এজ এ কেপ্টেইন এই দলটোত আহিছে ভাবো রিয়ান পৰাগে খেলৰ সুবিধা পাব কাৰণ আমি বহু সময় দেখা পাওঁ দলত থাকিলেও প্লেয়িং ইলেভেনত কেতিয়াবা খেলিব নাপায় প্লেয়াৰে মই আশা কৰোঁ রিয়ান পৰাগ প্লেয়িং ইলেভেন খেলাত সুবিধা পাব আৰু খেল দেখুৱাব পাৰিব কাৰণ ইণ্ডিয়া টীমত বহুত প্লেয়াৰ আহে আৰু বহুত প্লেয়াৰ কেতিয়াবা নাপাতাও হৈ যায় মই আশা কৰোঁ অসমবাসীৰ প্ৰত্যেকজন ব্যক্তিৰ রিয়ানৰ লগত আশীৰ্বাদ আছে সকলো শুভেচ্ছা জনাইছোঁ রিয়ানে যাতে ভাল প্ৰদৰ্শন দেখুৱায় আগন্তুক সময়ত অকল জিম্বাবুৱে তৰে নহয় যি আৰু আগন্তুক খেল আহিব লগা আছে সকলো যাতে দলত ৰিয়ান পৰাগৰ নাম সদায় নিশ্চিত হৈ থাকে তাকে মই কামনা কৰিছো আৰু ৰিয়ান পৰাগলৈ অসম ক্ৰিকেট সন্থা আৰু অসমবাসীৰ শুভেচ্ছা জনাইছো তিতাবৰ মাধৱপুৰ অসম গ্ৰামীণ বিকাশ বেংকৰ বিত্তীয় কেলেংকাৰী প্ৰায় 8.5 কোটি টকা বিত্তীয় কেলেংকাৰীৰ অভিযোগ উত্থাপিত হৈছে শাখা পৰিচালক প্ৰশান্ত বৰা আৰু সহকাৰী পৰিচালক প্ৰিয়াংশু পল্লৱ গগৈৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে ইতিমধ্যে বেংক কৰ্তৃপক্ষ নিলম্বন কৰিছে দুই বিষয়াকে চি বি আইৰ তিনিজনীয়া এটা দলে মাধৱপুৰ শাখাত অভিযান চলাই ইতিমধ্যে চি বি আই অব্যাহত ৰাখিছে বিত্তীয় কেলেংকাৰীৰ তদন্ত
গৌতম বৰা আছে পোনপটীয়াকৈ সংযুক্ত হৈ আমি সবিশেষ জানিম। গৌতম, আপোনাৰ পৰা জানিম আমি দুই বিষয়ক ইতিমধ্যে নিলম্বন কৰা হৈছে, শেহতীয়া কিছু খবৰো আহি পৰিছে। হয়, নিশ্চয়কৈ পাপৰি চক তিতাবৰস্থিত অসম গ্ৰামীণ বিকাশ বেংকৰ যি মাধুপুৰ শাখা আছে তাতে ভয়ংকৰ বিত্তীয় কেলেংকাৰী সংঘটিত হৈছে। আৰু এই কেলেংকাৰী সংঘটিত হৈছে যি আত্মসহায়ক গোট ছেল্ফ হেল্প গ্ৰুপসমূহৰ যি কেচ ক্ৰেডিট একাউণ্ট আৰু যি ছেভিং বেংক একাউণ্ট আছে তাৰ জৰিয়তে ভুৱা হিতাধিকাৰীৰ নামত এই বৃহৎ প্ৰবঞ্চনা সংঘটিত হৈছিলে, যাৰ জৰিয়তে উক্ত বেংকৰ 8 কোটিতকৈ অধিক টকা ইতিমধ্যে সৰকাই লৈ গৈছে। 3গৰাকী সহকাৰী পৰিচালকৰ বিৰুদ্ধে ইতিমধ্যে CBIত গোচৰ ৰুজু হৈছে আৰু আন এগৰাকী হৈছে বেংকটোৰ কাৰ্যালয় সহায়ক সত্যজিৎ চলিহা, অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পজ, ঠিক সেইদৰে সোহান দত্ত তদানীন্তন এছিষ্টেণ্ট মেনেজাৰ, ঠিক সেইদৰে প্ৰিয়াংকু পল্লৱ গগৈ সেই সময়ৰ তদানীন্তন সহকাৰী পৰিচালক, আৰু যিগৰাকী ব্ৰাঞ্চ হেড আছিলে প্ৰশান্ত বৰা ইতিমধ্যে আমি উল্লেখ কৰিছোঁ তদানীন্তন ইতিমধ্যে নিলম্বন কৰা হৈছে। আৰু তেওঁলোকে যিটো মডুছ অপাৰেণ্ডি ব্যৱহাৰ কৰিছিলে, যিটো কৌশল ব্যৱহাৰ কৰিছিলে পাপৰি, যে তেওঁলোকে যি CBS ID থাকে তেওঁলোকৰ বেংক বিষয়াসকলৰ, সেই CBS ID তেওঁলোকে ব্যৱহাৰ কৰিছিলে, ব্যৱহাৰ কৰি যিসমূহ আত্মসহায়ক গোট আছিলে সেই আত্মসহায়ক গোটৰ ভুৱা হিতাধিকাৰীৰ নামত তেওঁলোকে কোটি কোটি টকা উলিয়াই দিছিলে। কিন্তু সেই ভুৱা যিসকল হিতাধিকাৰী আছিলে সেই হিতাধিকাৰীসকলৰ বিপৰীতে থকা বেংক একাউণ্টটো আছিলে প্ৰশান্ত বৰাৰ যোৰহাটৰ SBIৰ কটকী পুখুৰী শাখাত থকা ব্যক্তিগত বেংক একাউণ্ট। মই পুনৰবাৰ কৈছোঁ যে তেওঁলোকে যিটো কৌশল ব্যৱহাৰ কৰিছিলে, অৰ্থাৎ তেওঁলোকে যি আত্মসহায়ক গোটৰ ভুৱা হিতাধিকাৰী নামত তেওঁলোকে বেংক RTGS আৰু NEFTৰ জৰিয়তে টকা ট্ৰেঞ্চফাৰ কৰিছিলে, সেই কিন্তু ভুৱা হিতাধিকাৰীসকলৰ বিপৰীতে যিটো বেংক একাউণ্ট দিয়া হৈছিলে সেই বেংক একাউণ্টটো একেটাই বেংক একাউণ্ট দিয়া হৈছিলে প্ৰশান্ত বৰা তদানীন্তন সেই বেংকটোৰ ব্ৰাঞ্চ হেড তেওঁৰ যোৰহাটৰ কটকী পুখুৰীত থকা ষ্টেট বেংক অফ ইণ্ডিয়াৰ যিটো একাউণ্ট নাম্বাৰ সেই একাউণ্ট নাম্বাৰটোৱে দিয়া হৈছিলে আৰু তালৈকে কোটি কোটি টকা ট্ৰেঞ্চফাৰ কৰা হৈছিলে। আৰু ইতিমধ্যে যি ভিজিলেঞ্চ কমিটি আছে অসম গ্ৰামীণ বিকাশ বেংকৰ, সেই ভিজিলেঞ্চ কমিটিয়ে এই কেলেংকাৰী উমান পাই তেওঁলোকে ইণ্টাৰনেল অডিট কৰিছিলে, তেওঁলোকে আভ্যন্তৰীণ তদন্ত কৰিছিলে আৰু তদন্তৰ অন্তত সকলোখিনি তথ্য পোহৰলৈ আহে আৰু পোহৰলৈ অহাৰ পাছত তেওঁলোকৰ বিভাগৰ তৰফৰ পৰা বেংকৰ তৰফৰ পৰা CBIত গোচৰ দিয়া হয় আৰু ইতিমধ্যে CBIত গোচৰ ৰুজু হৈছে। ৰুজু হোৱাৰ অন্তত CBIয়ে ইতিমধ্যে সমগ্ৰ কেলেংকাৰীটোৰ ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে আৰু আমাৰটোত আহি তথ্য পৰিছেহি যে যি আনঅথৰাইজ এণ্ট্ৰি ইন CBS অৰ্থাৎ যি কোৰ বেংকিং চলিউশ্যন ছিষ্টেম যিটো আছে তাৰ জৰিয়তে প্ৰশান্ত বৰা ষ্টেট মেনেজাৰ আৰু ব্ৰাঞ্চ হেড তেখেতে 144 বাৰ তেওঁলোকে ব্যৱহাৰ কৰিছিলে সেই CBSত, তাৰ জৰিয়তে 5,78,72,900 টকা তেওঁ ট্ৰেঞ্চফাৰ কৰিছিলে। ঠিক সেইদৰে সোহান দত্তই 72 বাৰ CBS ব্যৱহাৰ কৰি 2,45,37,000 টকা সৰবৰাহ কৰিছিলে। ঠিক সেইদৰে সত্যজিৎ চলিহা অফিচ এছিষ্টেণ্ট, তেওঁ এবাৰতে 4,34,000 টকা সৰবৰাহ কৰিছিলে। এনেধৰণে যি 8,28,42,900 টকাৰ ইতিমধ্যে কেলেংকাৰী তথ্য পোহৰলৈ আহিছে। হয় গৌতম, ইতিমধ্যে আমাক সবিস্তাৰে আপুনি কৈছে আৰু যিখন তালিকা আপোনাৰ হাতত আছে তাত কোনে কিমান ধন সৰকাইছে সেয়াও ইতিমধ্যে বিস্তৃত ৰূপত আছে। ইতিমধ্যে কৈছোঁ আমি যে প্ৰশান্ত বৰাৰ বিৰুদ্ধে এই কেলেংকাৰী অভিযোগ উত্থাপিত হৈছে, সহপৰিচালকগৰাকীকো ইতিমধ্যে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ইয়াৰে সৈতে বাতৰি পৰা বিদায় লৈছোঁ, নমস্কাৰ।